নমস্কাৰ ফ্ৰেণ্ড, আজিৰ ভিডিঅ'টো আপোনালোকক গড়চুক ফ্লাইঅভাৰ নিউ ফ্লাইঅভাৰ আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। আপোনালোকে গড়চুক ফ্লাইঅভাৰৰ কিমানখিনি কাম আগবাঢ়িল আপোনালোকে চাওক আৰু মোৰ ভিডিঅ'ত আপোনালোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকল ভাইয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চিটি ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আপোনালোকে বহুত বহুত মৰম কৰিছে আৰু মৰম কৰিব। আপোনালোকক যেন দিব লগা কিবা মই বিচাৰোঁ, নিশ্চয় আপোনালোকক ভিডিঅ'ৰ যোগেৰে আপোনালোকক দেখুৱাম। গুৱাহাটী চিটিৰ কিছুমান ৰোড ফ্লাইঅভাৰ আপোনালোকক প্ৰথমতে মই ফ্লাইঅভাৰবিলাক দেখুৱাই আছোঁ, তাৰ পাছত নিশ্চয় আপোনালোকক ৰোডবিলাক দেখুৱাম, ক'ৰ পৰা ক'ত যায়, কোনপিনেদি কি ওলাব পাৰে। আপোনালোকে মোক অকণমান সঁহাৰি জনাব, তাৰ বাবে আপোনালোকে ভিডিঅ'টো চাই চাওক। বহুতখিনি কাম আগবাঢ়িল আৰু বেছি দিন নালাগিব চাগে, আৰু 6 মাহমানৰ ভিতৰত কমপ্লিট হৈ যাব চাগে। বৰগাঁও অলৰেডি ক'ৰবাত 2-3 মাহৰ ভিতৰতে কমপ্লিট হ'ব, কিন্তু গড়চুকৰ ফ্লাইঅভাৰৰ কাম অকণমান যেন মোৰ দেখাত অলপ দেৰি যেন লাগিব। তো ওপৰত আপোনালোকৰ এইবিলাক লগোৱা নাই, এতিয়া চিংগুল চাওক। আপোনালোকে এনেই এপ্ৰেছৰ কাম কৰি আছে দৌৰ চাইডত, কিন্তু ওপৰত উঠোৱা নাই এইবিলাক। চাওক, এইবিলাক উঠোৱা নাই, বাকী ওপৰৰ কাম কমপ্লিট হৈয়ে গৈছে। দৌৰটো চাইডতো পূৰা মাটি চাটি দি পূৰা একদম কৰিছে, কিন্তু অকণমান জাম বহুত, যিহেতুকে মই দিনৰ ভাগত আছোঁ। বহুত জাম, লাহে লাহে গৈ আছোঁ। চাওক, এইটো হ'ল গড়চুক চাৰিআলি পাই যাম আমি। এইটো গড়চুক, এইখন ফ্লাইঅভাৰ। আপোনালোকে দিনে আপোনালোকে ফ্লাইঅভাৰৰ বেলেগ বেলেগ ৰূপ দেখা পাই থাকে। চাওক, বহুতখিনি কাম আগবাঢ়ি আছে। চাওক, এইটো গড়চুক চাৰিআলি হয়। আমি এতিয়া চিধা গৈ আছোঁ, চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। আমি এতিয়া চিধা গৈ আছোঁ। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু গুৱাহাটী চিটিত আপোনালোকক ভিডিঅ'সমূহ দি থাকিম মই। এইখন থানা হয়, গড়চুক থানা। এইখন অকণমান জাম আছে, মই অলপ ভিডিঅ'টো সৰু কৰিব লাগিব, নহ'লেতো বহুত লম্বা হৈ গৈছে। চাওক, পূৰা খাৰাখাৰ কাম আগবাঢ়ি আছে। পূৰা একদম কাম কৰি আছে, বেছি দিন নালাগিব আৰু এইবিলাক চব কমপ্লিট হৈ যাব। আপোনালোকক বৰগাঁও দেখুৱালোঁ, আজি গড়চুক আপোনালোকক ফ্লাইঅভাৰ দেখুৱাই আছোঁ। নেক্সট ভিডিঅ'ত আপোনালোকক আইএছবিডি ফ্লাইঅভাৰ দেখুৱাম। তাৰপাছত আপোনালোকক এখন কৰি মেইন হাইৱেত খানাপাৰাৰ পৰা আপোনাৰ খানাপাৰালৈকে পূৰা সম্পূৰ্ণ আপোনালোকক দেখুৱাম এটা কৰি। নেক্সট ভিডিঅ'ত আপোনালোকক চাওঁ, মই আইএছবিডি ফ্লাইঅভাৰ দেখুৱাবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো ইমানখিনিলৈকে। আপোনালোকক বহুত দূৰলৈ আপোনালোকক ফ্লাইঅভাৰৰ কাম চাওক, ইয়ালৈকে হৈ যাব ফ্লাইঅভাৰ। ঠিক আছে, ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।